ৰঙালীত আহি দুৰৱস্থা, একদম দুৰৱস্থা, চকী লৈ লৈ গৈ আছো। হঠাৎ অনুষ্ঠানৰ মাজত বৰষুণ জাক আহি গ'ল। ৰঙালীত আহি দুৰৱস্থা, একদম দুৰৱস্থা, চকী লৈ লৈ গৈ আছো। এ চাওক, একদম চাৰিও চাইড একদম বৰষুণ বৰষুণ বৰষুণ। ৰঙালী ৰাঙলী বৰষুণেৰে একদম চাৰিও চাইড। হে আমাৰে নাচনি ঐ হাজি কাছি আহিলে ঐ গাতে তৰণি ৰঙালীক বিদায় দি আমি ঘৰলৈ আহিলোঁ। ৰঙালীৰ আৰু ভিডিঅ' আহি আছে। নেক্সট ভিডিঅ'বোৰ পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে পাৰিলে শ্বেয়াৰ কৰিব, লাইক কমেণ্ট কৰিব। ধন্যবাদ।